পোনপ্রথমে সমগ্র রাজ্যবাসীক নিউজ 18 অসম নর্থ ইষ্টৰ তৰফৰ পৰা ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি গৰু বিহু, সমগ্র রাজ্যজুৰি এতিয়া গৰু বিহু উৎসাহ উদ্দীপনা পরিলক্ষিত হৈছে। আর মই বর্তমান উপস্থিত আছো ৰহাৰ পহুপুৰী অঞ্চলত, যিহেতু গোধনৰ শ্ৰীভিত্তিক আমাৰ আজি গোধনক নোৱা ধোৱা হয়, আর সেই একে পরিবেশ দেখিবলৈ পোৱা গৈছে ৰহাৰ পহুপুৰী অঞ্চলত। আর কলমৰ পাৰত এনেকে অঞ্চলৰ বিভিন্ন ৰাইজ ওলাই আহিছে নিজৰ গোধনক লৈ নোৱাবলৈ ধোৱাবলৈ। আর মই মোৰ সতীৰ্থ ইয়াৰ যি সামগ্রিক পরিবেশ, কলমৰ পাৰৰ সামগ্রিক পরিবেশ দেখাবলৈ অনুৰোধ জনালো, যিহেতু পৰম্পৰা ৰক্ষা কৰি, যি পৰম্পৰা আছে আচলতে গোধনক নোৱা ধোৱা, সেই পৰম্পৰা ৰক্ষা কৰি বৰ্তমান ৰহাৰ পহুপুৰী অঞ্চলত এনেদৰে নিজৰ নিজৰ গোধনসমূহ শ্ৰীবৃদ্ধি কামনাৰে সকলোৱে এনেদৰে কলমৰ পাৰলৈ লৈ অহা দেখা গৈছে। আৰু তাৰ লগে লগে যিসমূহ আচলতে চাট, আচলতে লাও খা বেঙেনা খা যিসমূহ চাট, সেই চাটো নিৰ্মাণ কৰিছে, পৰম্পৰা ৰক্ষা কৰি, যিসমূহ পৰম্পৰা, সেই পৰম্পৰাসমূহ ৰক্ষা কৰি তেওঁলোকে সকলো ধৰণৰ সাজু কৰি তুলিছে। আৰু বিভিন্ন ধৰণৰ অঞ্চলৰ ৰাইজ আচলতে ওলাই আহিছে পুৱাৰ পৰা। মই সেই মোৰ সতীৰ্থই দেখুৱাই গৈছে ইয়াৰ সামগ্ৰিক পৰিৱেশ। আচলতে আজি যিহেতু প্ৰথম বিহুৰ, ৰঙালী বিহুৰ প্ৰথমটো দিন আছিলে আজি গৰু বিহু, আৰু গৰু বিহু পৰম্পৰা ৰক্ষা কৰি এনেদৰে বৰ্তমান দেখিবলৈ পোৱা গৈছে অঞ্চলৰ ৰাইজসকল ওলাই আহিছে। আৰু তাৰ লগতে যিসমূহ গোধন, গোধনসমূহ এনেকৈ শ্ৰীবৃদ্ধি, শ্ৰীবৃদ্ধি কামনাৰে তেওঁলোকে গোধনক নোৱাইছে, ধুৱাইছে। পহুপুৰী অঞ্চলৰ বিভিন্ন অঞ্চলৰ ৰাইজ, পহুপুৰী বৃহত্তৰ পহুপুৰী অঞ্চলৰ ৰাইজ ওলাই আহিছে। মই পোনে পোনে কথা পাতিব বিচাৰিম, অঞ্চলৰ বহুকেইজন লোক আছে, মই তেওঁলোকক পোনপ্ৰথমে আপোনাক ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ময়ো আপোনালোকৰ নিউজ অসম, অসমৰ সমূহ কৰ্মকৰ্তালৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু বছৰটো যাতে সকলো অসমবাসী ৰাইজ ভালে থাকক, ভালে যাওক, এই কামনাৰে। যিহেতু গৰু বিহু পৰম্পৰা ৰক্ষা কৰি আজি আপোনালোকে পহুপুৰী অঞ্চলৰ ৰাইজে এই কলঙৰ পাৰলৈ গৰুক নোৱাব ধোৱাব আহিছে, এই পৰম্পৰাকে চলি আহিছে আৰু আগলৈও চলি যাব, কি ক'ব আচলতে পৰম্পৰা? আচলতে এই পৰম্পৰাবিলাক প্ৰায় লুপ্ত পাবলৈ ধৰিছে, গতিকে সমূহ অসমবাসী ৰাইজলৈ মোৰ বিশেষ অনুৰোধ যে পৰম্পৰাবিলাক আজি ককাহঁতৰ দিনৰ পৰা যেনেকৈ চলি আহিছে তেনেকৈ ৰাখি যাবলৈ সকলোৱে যাতে প্ৰতিজ্ঞাবদ্ধ হয়। আমাৰ ৰঙালী বাপতি শাহুন ৰঙালী বিহুটিক কেনেকৈ আমি সুন্দৰভাৱে সকলোৱে মিলি যেতিয়া প্ৰচেষ্টাৰে আগুৱাই লৈ যাম, তাকে সকলোলৈকে মই আহ্বান জনাইছো। গোধনক শ্ৰীবৃদ্ধিৰ বাবে আজি গৰুক নোৱা ধোৱা হয়, গোধনক নোৱা ধোৱা, তাৰপিছত যি পৰম্পৰা আচলতে পিছৰ পৰম্পৰা অনুযায়ী আচলতে তেওঁলোকক লাও খা বেঙেনা খা, সেইখিনি আমি সমূহ আমাৰ অঞ্চলৰ পৌপুৰী কাকতি গাঁও দীঘলৈ সমূহ ৰাইজৰ পৰম্পৰাস্থলী হ'ল আমাৰ কলং নৈখন, গতিকে আমি কলং নৈতে সকলোৱে মিলি আজি গৰু বিহু দিনাখন সকলো গৰুকে লাও বেঙেনা থেকেৰা হালধি দি পেলাই মানে গা নোৱা হয় গৰুবিলাকতো, এয়াই আমাৰ পৰম্পৰা, আমি ৰাখিবলৈ চেষ্টা কৰিম আৰু ৰাখিয়ে যাম। ধন্যবাদ। এয়া আচলতে অঞ্চলৰ এজন, মই মোৰ সতীৰ্থক যি পৰিৱেশ, সেই পৰিৱেশ দেখুৱাবলৈ আহ্বান জনালোঁ, যিহেতু অঞ্চলৰ ৰাইজে তেওঁলোকৰ গোধনবোৰ আনি আছে। এক সুন্দৰ পৰিৱেশ কলঙৰ পাৰত, আচলতে কলঙৰ পাৰত এনেদৰে সকলোৱে ওলাই আহিছে, গাঁৱৰ অঞ্চলৰ ডেকা বুঢ়া সকলো, আচলতে শিশুলৈকে সকলো ওলাই আহিছে। আৰু ওলাই আহি এনেদৰে যি আজি আচলতে গোধনক নোৱা ধোৱা হয় শ্ৰীবৃদ্ধি কামনাৰে, সেই কামনা কৰি তেওঁলোকে এনেদৰে ওলাই আহিছে। দাদা, দাদা অকণমান যিহেতু গৰু নোৱালে, ধোৱালে কি ক'ব আচলতে আচলতে গৰু বিহু, গৰু বিহু কেনে লাগিছে? ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে। মই অঞ্চলৰ উঠি দিয়ক চাই অলপ উঠি দিলে ভাল হ'ব। যিহেতু আজি গৰু বিহু, পোনপ্ৰথমে আপোনাক বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলো। ধন্যবাদ। কেনেকুৱা বিহুৰ প্ৰস্তুতি? কেনেকুৱা প্ৰস্তুতি? ঠিকে চলিছে, এতিয়া গৰু গা ধুৱাইছে ৰাইজে, ৰাইজে ধুৱাই কৰি আৰু ঘৰলৈ গৰু চৰু এৰাল দি আৰু ঘৰত গধূলি পিঠা পেঠা খোৱাকে, আৰু ঘৰত জাক চাক দি ঘৰত পিঠা বনালে, তিল পিঠা, তাৰপিছত আকৌ ধূপ পিঠা, মিঠৈ লাড়ু, আৰু বৰ পিঠা,
নাইকলৰ লাড়ু ইমানে মই সম্ভৱ যদি আৰু এগৰাকী আসলে বিহু শুভেচ্ছা আছিল আপোনাক তোমালোকলৈ ৰঙালী বিহু শুভেচ্ছা জনালো কেনেকুৱা গৰু বিহুৰ আজি পৰম্পৰা ৰক্ষা কৰি আপোনালোকে কলম পাৰলৈ ওলাই আহিছে আসলে খুব ভালে লাগিছে এনেকুৱা ৰঙালী বিহু প্ৰতি বছৰ আহি থাকক আমি সকলোৱে আনন্দ কৰিম ফূৰ্তি কৰিম বছৰটো যেন কুশলে যায় সকলোলৈকে শুভেচ্ছা জনাম ধন্যবাদ এই অঞ্চলৰ যুৱসকল ওলাই আহিছে দেখুৱাইছো পৰিৱেশ আচলতে সকলোৱে হাতে হাতে ঢোল লৈ তাল লৈ এনেদৰে বিহুত বিহু গীতত জুৰিছে মই পোনে পোনে তেওঁলোকৰ মহমহে হালিছে বহুচনে তামোচা মোকে হেনু পিন্ধাবলো মোকে হেনু পিন্ধাবলো হয় বুলি ওই রঙে দহে পাঁচপাল সুতাল এই রঙে দহৈ তাতে বয়াছিলা রঙে দহৈ মনরে সানে কি রঙে দহৈ কালৈ বয়াছিলা রঙে দহৈ রঙে দহ রঙা কই গুণারে রঙা কই গুণারে হে বসা বিহু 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 আমাক নীতি কাতি বিহু কঙালী মাঘৰ বিহু ভোগালী বহাগতে ৰঙালী বহাগৰ ৰঙালী এমা জাহানো কুয়া পকুয়া বাটেরে তোমালোক ঘরলে গৈছিলো মই যিদিনা অকলে ঐ অকলে ঐ তুমি বয়াছিলা নিৰলে তা